ভাল লড়া জুবিন গার্গ অনুষ্ঠান সামৰিম আৰু এটা বাজিল মানে মোৰ দেউতাই কৈ পঠাইছে যে এটা বজাৰ পিছত কেতিয়া প্ৰগ্ৰেম নকৰিবি সো আজিকালি নকৰোঁ সেইকাৰণে জুবিনে আজিকালি কেৱল দেউতাকৰ কথা মতেহে চলে মই অকল দেউতাৰ মতে চলো মই অকল দেউতাৰ মতে চলো দিন জ্বলে দেওবাৰী নিশা বঙাইগাঁৱত জুবিন গাৰ্গৰ সংগীত অনুষ্ঠান সময়ত আহি নাপায় কাৰোবাৰ দুখ মই মানে আহিছোঁ বিৰাট দুখ লাগিছে জুবিনদা কেইটামান গান গাইছে আৰু শেষ হৈছে মই কান্দিবলৈ বাকী কোনোবা অত্যুৎসাহীৰ আকৌ দুৰ্যোগ তাৰ মাজতে কেতবোৰ ব্যতিক্ৰমী দৃশ্য জুবিনৰ গানৰ তালে তালে নাচি বাগি মতলীয়া আৰক্ষীৰ জোৱান ক্ৰাউড কণ্ট্ৰলৰ বাবে দৰ্শকৰ মাজত স্বয়ং বিধায়ক ফণীভূষণ চৌধুৰী পৰিস্থিতি এনে নহ'বনো কিয় এনেয়ে বিহুৰ বতৰ তাতে জুবিনৰ অনুষ্ঠান মানেইতো মঞ্চৰ সন্মুখত জনসমুদ্ৰ দেওবাৰে বঙাইগাঁৱতো হোৱা নাছিল তাৰ ব্যতিক্ৰম কোচ ৰাজবংশীসকলৰ বাবে এক পৃথক ৰাজ্যৰ দাবীটোৰ বিৰোধিতা কৰি কিছুদিন পূৰ্বে জুবিন গাৰ্গে কৰা এক মন্তব্যক লৈ হৈছিল বিতৰ্ক আক্ৰাসকে ধৰি একাধিক সংগঠনে বৰ্জনৰ কথাও ঘোষণা কৰিছিল জুবিন গাৰ্গক তাৰ মাজতে দেওবাৰে জুবিন আহিল বঙাইগাঁৱলৈ জুবিন গাৰ্গক বৰ্জনৰ সিদ্ধান্তও চৰ্ত সাপেক্ষে প্ৰত্যাহাৰৰ পিছত বিতৰ্কৰ শেষ কিন্তু পূৰ্বতে সৃষ্টি হোৱা বিতৰ্কৰ প্ৰতি লক্ষ্য ৰাখিয়েই যাতে দুনাই কোনো অনাহূত পৰিস্থিতিৰ সৃষ্টি নহয় সমগ্ৰ বঙাইগাঁও চহৰতে মোতায়েন কৰা হৈছিল ব্যাপক আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ জোৱান আৰু কটকটীয়া নিৰাপত্তাৰ মাজতো সৃষ্টি হোৱা জনসমুদ্ৰক সাক্ষী কৰি জুবিনে গাই গ'ল ইটোৰ পিছত সিটোকৈ তেওঁৰ জনপ্ৰিয় এই অনুষ্ঠানতে জুবিনে প্ৰচাৰ চলাই তেওঁ নতুন ছবি ইছলাম বুকৰ 5 মে'ত আমি ৰিলিজ কৰিম চিনেমাখন এংকি প্ৰডাকশ্যন মই মিউজিক কৰিছোঁ আৰু মোৰ হিৰো হিৰোইন আছে নিৰূপম আছে ইয়াতো বঙাইগাঁৱতো ৰিলিজ হ'ব সকলে চাবলৈ আমন্ত্ৰণ জনাবলৈ আহিছে তেওঁলোক মোৰ লগত একদম নতুন প্ৰথম চিনেমা কৰিছে একেলগে দুজনে আৰু মোৰে ভাইটি ভণ্টিৰ নিচিনা চ' সকলোকে আমন্ত্ৰণ জনাইছোঁ ইছলাম বুক চাব ইছলাম বুকৰ গান গাম নিশা 1 বজালৈ জুবিন গাৰ্গে পৰিৱেশন কৰে তেওঁৰ সংগীতানুষ্ঠান আৰু অনুষ্ঠান সামৰাৰ পূৰ্বে জুবিনে ক'লে অনুষ্ঠান সামৰিম আৰু 1 বাজিল মানে মোৰ দেউতাই কৈ পঠাইছে যে 1 বজাৰ পিছত কেতিয়াও প্ৰগ্ৰেম নকৰিবি চ' আজিকালি নকৰোঁ সেইকাৰণে ইয়াৰ পিছতেই বিহু গাই জুবিন গাৰ্গে সামৰিলে সংগীতানুষ্ঠান আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ